খচৰাটো শিৱ পূজাৰ মহা আয়োজন। ৰাজ্যৰ চৌদিশে মহাশিৱৰাত্ৰিৰ মহা আয়োজন। বাক্সাৰ গুৰেশ্বৰতো মন্দিৰে মন্দিৰে দেখা গ'ল মহাদিদেৱ মহাদেৱৰ পূজা অৰ্চনা। গুৰেশ্বৰস্থিত ইটেন বেটেলিয়নে CRPF কেম্পত পালন কৰিলে শিৱৰাত্ৰি পূজা। গুৰেশ্বৰ CRPF কেম্পৰ সমীপৰ ৰাজহুৱা শিৱ মন্দিৰত পুৰোহিতে আৰম্ভ কৰিছে শিৱ পূজাৰ মাংগলিক শুভকৰ্ম। ইফালে মহাশিৱৰাত্ৰি পূজা উপলক্ষে সজাই পৰাই তুলিছে CRPF কেম্পৰ চৌহদ। মহাশিৱৰাত্ৰি পূজাত CRPF জোৱানসকলে আয়োজন কৰে বৰ্ণাঢ্য কাৰ্যসূচী। তদুপলক্ষে শিৱৰাত্ৰি নাগাৰা নাম লগতে আধুনিক গীত প্ৰতিযোগিতাৰ আয়োজনো কৰিছে। জগত মে উজালা হরি ভক্তো কে হে। जीवन भी अर्पण कर दूं है शंभु बाबा मेरे भोलेनाथ, तीनों लोक में तू ही तू।